হ্যালো, গুড মৰ্ণিং এভৰিওৱান। কি খবৰ আপোনালোকৰ? আহক, মই আজি আপোনালোকে কিবা নতুন দেখাম। আহক, ব'লক ব'লক। তো নতুন বুলি ক'লে মই যে আছোঁ আপোনাৰ মাছখোৱাৰ কেদাৰ ৰোড। তাতে আগতে জেল আছিলে, এতিয়া চাওক এতিয়া জেলৰ পৰা কি ধুনীয়া পাৰ্ক বনাই দিলে। চাওক যদি সৰু ল'ৰা ছোৱালী আছে তাৰমানে ভেৰি স্পেচিয়েল, চাই লওক ইমান ধুনীয়া। চাওক এই চাওক, একদম মজা, কি মজা মাৰিছে বাপৰে বাপ, শুনক ইমান ধুনীয়া। বলক মই আপোনালোকক আৰু দেখাওঁ। ইমান ধুনীয়া ৰাস্তা বনাইছে, এই চাওক ইমান ধুনীয়া সুন্দৰ পৰিৱেশ বনাইছে, মানে এবাৰ আহিলে আহিব মন যাব চাই লওঁ। ইমান ধুনীয়া, চাওক ইমান ধুনীয়া। তো প্ৰিয়ন, মোৰ ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্ট কৰি নিশ্চয় কমেণ্ট জনাব, লগতে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। অ'কে, থেংক ইউ।